Hello everyone, এতিয়া আমি thermodynamic relationship to পঢ়িম তো বেসিক ম্যাথমেটিক্স কিছুমান পঢ়িলা এটো বেসিক ম্যাথমেটিক্স তো পঢ়িলে তোমালোকে হেৰিটো বুজি পাবা thermodynamic relationship to বুজি পাবা তো বেসিক ম্যাথমেটিক্স তো কি কৈছে যে b is equal to m dx plus n dy if b is a continuous point function then যদি b to যদি continuous point function হয় having exact differential then যদি b to যদি point continuous point function হয় আৰু যদি exact differential থাকে যোনটো exact differential এটো দেখিছে না exactly differentiate কৰিছে x আৰু y তেতিয়া হলে কি হ'ব then del m by del y at constant x is equal to del n by del x at constant y বুজি পাইছা তেতিয়া হলে যদি point function আৰু যদি exact point function হলে exact differential হ'ব তেতিয়া এই কন্ডিশনটো স্যাটিসফাই কৰিব del m by del x del m by del y at constant x is equal to del n by del y del n by del x at constant y so এইখিনি বস্তু মনত ৰাখিবা আৰু এটো বস্তু মনত ৰাখিবা যে কি সাইক্লিক ৰিলেশনশিপ এটো কেনেকৈ আহে মই এতিয়া দেখাই আছো বাৰু del x by del y at constant z into del y by del z at constant x into del z by del x at constant y is equal to -1 এটো কেনেকৈ হৈছে মই এতিয়া দেখাই আছো এটো চাই লও এই কোৱেশ্চন দেখিছানে এই থিওৰম number 2 to so theorem number 2 কি কৈছে if three variables x y and z can be expressed as a function of expressed as a fundamental relationship f x, y, z is equal to 0 all the three variables are dependent তেতিয়া হলে এটো হ'ব pressure volume আৰু temperature relationship del dp by এটো del বুলি ধৰিব পাৰা d বুলি ধৰিব পাৰা dp by dv at constant t dot dv by মানে এইটো এনেকৈ গৈছে মানে বুজি পাইছে নে dv by dt at constant p dot dt by dp at constant v ক্লিয়াৰ হৈছে মানে প্ৰথম এনেকৈ থাকিলে dp by dv at constant t তাৰছত v to t দি ডিফাৰেন্সিয়েট কৰিলো এইটো হৈ গ'ল এবাৰ নেক্সট t to p দি ডিফাৰেন্সিয়েট কৰিম আগৰ v to t দি ডিফাৰেন্সিয়েট কৰিছিলো এবাৰ t to p দি ডিফাৰেন্সিয়েট কৰিম তো ইজ ইকুৱেল টু -1 আছে এটো সাইক্লিক ৰিলেশন বুলি কয় এটো অপচন এটো কেতিয়াবা এমসিকিউত সোধে যে কি এটো ভ্যালুটো কি হ'ব -1 হ'ব নে 0 হ'ব নে কি হ'ব তো -1 হ'ব তো এটো -1 হ'ব হল আৰু এটা আছে সাইক্লিক ৰিলেশন তো এটো চাব পাৰা এটো x z is equal to z is a function of x y আৰু f ইয়াতে আসলে y is equal to y is a function of y x আৰু z ঠিক আছে এটা নেক্সট আহি গল গিবস ৰিলেশনত আমি এই দুটাটো পাইছো যে কি du is equal to tds equation minus v dp হয়নে আৰু dh is equal to tds plus dh is equal to tds plus এটো sorry du is equal to tds minus p dv আৰু dh is equal to tds plus v dp এটা আমি পাইছো তো আৰু এটা আছে df is equal to minus s dt minus p dv আৰু dg is equal to minus s dt plus v dp তো এইকেইটা ৰিলেশন কেনেকৈ আহিছে তো এই বস্তুটো মনত ৰাখিব লাগিব এই স্কয়াৰটো মনত ৰাখা ট্ৰিক্স এনেকৈ মনত ৰাখিব লাগিব গ্ৰেট প্ৰীতম পিয়াৰে have studied under very fine teacher এটো তো গ্ৰেটৰ ঠাইত জি আহিছে প্ৰীতম পিয়াৰৰ ঠাইত পি আহিছে হেভৰ ঠাইত এইচ আহিছে ষ্টাডিৰ ঠাইত এছ আহিছে আণ্ডাৰৰ ঠাইত ইউ আহিছে ভেৰি ঠাইত ভি আহিছে আৰু ফাইনৰ ঠাইত এফ আহিছে আৰু টিচাৰৰ ঠাইত টি আহিছে এতিয়া আমি কি কৰিম আমি এনেকৈ যাম এই ডাইৰেকশ্যনটোত মুভ হৈছে নহয় এই ডাইৰেকশ্যনটোত যাম তাৰপিছত এটা কাৰ্চিন ইফালৰ পৰা এনেকৈ আৰু এটা কাৰ্চিন মানে ৰাইটৰ পৰা লেফ্ট ইফালৰ ৰাইটৰ পৰা লেফ্ট ঠিক আছে তাৰপিছত আমি কি কৰিম এইটো মাজৰটো ধৰিম du ধৰিম এইটো du is equal to আমি কি পাম ইফালে কি আছে ইফালে আছে s তো ds আৰু ইফালে আছে v dv তো dv টো কোৰ পৰা আহিছে যদি আহে এনেকৈ আহা ডাইৰেকশ্যন হয় তেতিয়া হলে মাইনাস চিন দিব লাগিব
আৰু ds পৰা যোৱা ডাইৰেকশ্যন দেখাইছে মানে এইটো প্লাছ চিন দিছোঁ আৰু এইটো ক'ৰ পৰা আহিছে p পৰা আহিছে তো p আৰু এইটো ক'লৈকে গৈছে t লৈকে গৈছে তো t তেনেকৈ নেক্সট dh টো চোৱা dh তো dh ইজ ইকুৱেল টু ইফালে দেখুৱা dp আৰু ইফালে ds সেইকাৰণে dp আৰু ds দুইটাৰ পৰা গৈছে সেইকাৰণে গৈছে মানে দুইটাতে প্লাছ মানে তাৰপিছত দুইটাতে প্লাছ হৈছে তাৰপিছত কি হৈছে ক'ৰ পৰা ক'লৈকে গৈছে dp টো ক'লৈকে গৈছে v লৈকে সেইকাৰণে dp টো v লিখিছোঁ dp ৰ লগত v লিখিছোঁ আৰু ds টো ক'লৈকে গৈছে t তো ds ৰ লগত t লিখিছোঁ তেনেকুৱা তাৰপিছত df টো চোৱা df ইজ ইকুৱেল টু dt আৰু dv সেইকাৰণে dt আৰু dv কিন্তু আহিছে নে গৈছে দুইটাতে আহিছে সেইকাৰণে মাইনাছ চিন দুইটাতে আৰু ক'ৰ পৰা আহিছে ds ৰ পৰা আহিছে তো dt টো ক'ৰ পৰা আহিছে s ৰ পৰা আহিছে তো s লিখিছোঁ আৰু dv টো ক'ৰ পৰা আহিছে p পৰা আহিছে সেইকাৰণে dv ৰ লগত p লিখিছোঁ আৰু দুইটাতে মাইনাছ লিখিছোঁ কাৰণ আহিছে তেনেকৈ dg টো তেনেকুৱা চেম dg টো কি লিখিছোঁ dg প্লাছ dt আৰু dp এইটোত আহিছে ক'ৰ পৰা আহিছে s ৰ পৰা তো s লিখিছোঁ মাইনাছ দিছোঁ আহিছে কাৰণে এইটো dp টো গৈছে মানে প্লাছ ক'ৰ পৰা ক'লৈকে গৈছে v তো v ক্লিয়াৰ হৈছে তো আগৰটো আছিলে গিবছ ৰিলেশ্যন এবাৰ আহিব মেক্সৱেলছ ৰিলেশ্যনতো গ্ৰেট প্ৰীতম পেয়াৰে হেভ ষ্টাডিড আণ্ডাৰ ভেৰি ফাইন টিচাৰ তাৰপিছত আগৰ পাৰ্ট কেনেকুৱা আছিলে এনেকুৱা কাৰ চিনটো এনেকৈ দিছিলোঁ ন ইয়াৰ পৰা ইয়ালৈকে এবাৰ কাৰ চিনটো বাহিৰত দিব লাগিব এবাৰ এনেকৈ গৈছে এবাৰ এনেকৈ গৈছে এবাৰ তলৰ ফালে গৈছে এবাৰ ওপৰ ফালে গৈছে এবাৰ তলৰ ফালে গৈছে এবাৰ ওপৰ ফালে গৈছে এবাৰ ৰাইটৰ ফালে গৈছে এবাৰ লেফ্টৰ ফালে গৈছে তেনেকুৱা তো তাৰপিছত কেনেকৈ কৰিম চোৱা এবাৰ ইয়াৰ পৰা ষ্টাৰ্ট কৰিম আগৰবাৰ মাজৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ এবাৰ ইয়াৰ পৰা ষ্টাৰ্ট কৰিম তো dt আছে dt টো t টো ক'ৰ পৰা গৈছে t টো ইয়াৰ পৰা ইয়ালৈকে গৈছে তো এইটো কাৰ চিন দুইফালে গৈছে তো dt ডিভাইডেড বাই dp মানে যদি লেফ্ট টু ৰাইট কৰিছোঁ এইটো লেফ্ট টু ৰাইট কৰিব লাগিব তো dv ডিভাইডেড বাই ds হয়নে তো এইটো চোৱা এতিয়া কনষ্টেণ্ট এইটো যদি p আছে তো এইটো কনষ্টেণ্ট s হ'ব আৰু এইটো যদি s আছে এইটো কনষ্টেণ্ট p হ'ব তেনেকুৱা আৰু এবাৰ ৰাইট টু লেফ্ট কৰিম dp ডিভাইডেড বাই dt আৰু ds ডিভাইড বাই dv del s ডিভাইড বাই dv তো এইটো যদি t আছে কনষ্টেণ্ট v হ'ব আৰু এইটো যদি v আছে এইটো কনষ্টেণ্ট t হ'ব এতিয়া মাইনাছ চিনটো কেনেকৈ হৈছে যেতিয়া আমি ভাৰ্টিকেলি কৰিম আপ ডাউন যিকোনো হ'ব পাৰে ভাৰ্টিকেলি যদি কৰোঁ তেতিয়াহ'লে নিগেটিভ চাইন দিলে হ'ল যেনেকৈ dt ডিভাইডেড বাই dv আৰু ইজ ইকুৱেল টু dp ডিভাইডেড বাই ds আৰু যিহেতু ভাৰ্টিকেল কৰিছোঁ তো মাইনাছ এইটো যদি v আছে এইটো কনষ্টেণ্ট s হ'ব এইটো যদি s আছে এইটো কনষ্টেণ্ট v হ'ব নেক্সট তেনেকৈ মই d বুলি কৈ আছোঁ চৰি ডেল হ'ব দেই del v ডিভাইডেড বাই del t ইজ ইকুৱেল টু del s ডিভাইডেড বাই del p এইটো যদি t আছে এইটো কনষ্টেণ্ট p হ'ব আৰু যদি p আছে এইটো কনষ্টেণ্ট t হ'ব আৰু মাইনাছ চিন হ'ব ঠিক আছে ভাৰ্টিকেল কৰিছোঁ কাৰণ মাইনাছ আৰু নেক্সট আহিব ভলিউম এক্সপানচিভিটিটো আমি আলফা দি ডিন'ট কৰোঁ তো ভলিউম এক্সপানচিভিটিটো ডাইৰেক্ট মনতে ৰাখিব লাগিব কি কৈছে ভলিউম এক্সপানচিভিটি ইজ এন ইণ্ডিকেশ্যন অফ দ্য চেঞ্জ ইন ভলিউম এক্সপানচিভিটি মানে কি ইণ্ডিকেট কৰে চেঞ্জ ইন ভলিউমটো ডেট অকাৰ্ছ ৱেন টেম্পাৰেচাৰ চেঞ্জেছ কেতিয়া ভলিউম চেঞ্জ হ'ব যেতিয়া টেম্পাৰেচাৰ চেঞ্জ হ'ব while প্ৰেছাৰ ৰিমেইনছ কনষ্টেণ্ট আৰু প্ৰেছাৰটো কি হ'ব কনষ্টেণ্ট হ'ব মানে কৈছে ভলিউমটো কেতিয়া চেঞ্জ হ'ব যেতিয়া টেম্পাৰেচাৰ চেঞ্জ হ'ব আৰু প্ৰেছাৰটো কনষ্টেণ্ট থাকিব সেইটো কয় ভলিউম এক্সপানচিভিটি প্ৰেছাৰটো কনষ্টেণ্ট ৰাখি যদি টেম্পাৰেচাৰ চেঞ্জ কৰোঁ আৰু যদি তেতিয়া ভলিউমটো যেতিয়া চেঞ্জ হ'ব সেইটোকে কয় ভলিউম এক্সপানচিভিটি তো আলফা দি ডিন'ট কৰোঁ আলফা ইজ ইকুৱেল টু del v বাই del t এট কনষ্টেণ্ট p আৰু ইনটু 1/v2 কৰি দিব 1/v সেইটো মনত ৰাখিব এতিয়া ফৰ যদি ৱাটাৰটো আমি 1 এটমস্ফিয়াৰ প্ৰেছাৰ ধৰোঁ আৰু 4 ডিগ্ৰী চেণ্টিগ্ৰেডত তেতিয়া ভলিউম এক্সপানচিভিটিটো 0 হয় এই কথাটো মনত ৰাখিব দেই এইটো ইম্পৰ্টেণ্ট পইণ্ট কেতিয়াও সুধি দিব পাৰে
water at 1 atmosphere pressure আৰু 4 degree centigrade ভলিউম এক্সপানসিভিটিটো water কি হ'ব 0 হৈ যাব আৰু নেক্সট হৈ গ'ল isothermal compressibility এটো বিটা টি বুলি কয় তো isothermal compressibility is an indication of the change in volume এটো change in volume indicate কৰে that occurs when pressure changes and while temperature remains changes constant while temperature remain constant মানে এবাৰ কি হৈছে isothermal expansivity কি হয় isothermal মানে isothermal বুলি কোৱাৰ লগে লগে কি হৈ গ'ল temperature constant হৈ গ'ল আৰু এবাৰো ভলিউম চেঞ্জ কি হোৱাৰ কাৰণে হৈছে প্ৰেছাৰটো চেঞ্জ কৰাৰ কাৰণে কিন্তু টেম্পাৰেচাৰটো কনষ্টেন্ট আছে সো এখানে বিটা টি ইজ ইকুৱেল টু কম্প্ৰেছিবিলিটিৰ কাৰণে মাইনাছ আহিছে এবাৰ চাগে মোৰ হিচাপত প্ৰেছাৰ যেতিয়া চেঞ্জ কৰিম জেনেৰেলি ভলিউমটো ডিক্ৰিজো হোৱা চান্স থাকে নেকি এখানে কম্প্ৰেছিবিলিটি বুলি কৈছে তো মই ইমান ভালকৈ গম পোৱা নাই কিন্তু মনত ৰাখিবা যে কি টেম্পাৰেচাৰ কনষ্টেন্ট ৰাখি প্ৰেছাৰ চেঞ্জ কৰাৰ কাৰণে যোনটো ভলিউম চেঞ্জ হ'ব সেইটো কয় আইসোথাৰ্মেল কম্প্ৰেছিবিলিটি যেহেতু টেম্পাৰেচাৰ কনষ্টেন্ট আছে সেইকাৰণে আইসোথাৰ্মেল বুলি কৈছে তো 1/v মাইনাছ হৈছে কম্প্ৰেছিবিলিটিৰ কাৰণে তো -1/v ইনটু del v by del p with respect to change in pressure at constant temperature clear এতিয়া হ'ব আইসেন্ট্ৰপিক মানে কি কনষ্টেন্ট এন্ট্ৰপি ৰিভাৰ্সিবল এডিয়াবেটিক বা কনষ্টেন্ট এন্ট্ৰপি হয় তো আইসেন্ট্ৰপিক কম্প্ৰেছিবিলিটি কাৰণে মাইনাছ চিন আহিব আইসেন্ট্ৰপিক কম্প্ৰেছিবিলিটি is an indication of the change in volume এটো চেঞ্জ ইন ভলিউমে হয় that occurs when pressure changes ইয়াতো কি হৈছে প্ৰেছাৰ চেঞ্জ হ'ব while entropy remains constant ইয়াতে এন্ট্ৰপিটো কনষ্টেন্ট আছে সো এন্ট্ৰপিটো আমি কনষ্টেন্ট ৰাখিছোঁ আৰু কম্প্ৰেছিবিলিটি কাৰণে মাইনাছ আহিছে 1/v হ'ল আৰু চেঞ্জ ইন প্ৰেছাৰৰ কাৰণে আমাৰ ভলিউম চেঞ্জ হৈছে কাৰণে del v by del p at constant entropy clear এটা এডিয়াবেটিক ইনডেক্সটো কি হৈছে এনেতো জানো এডিয়াবেটিক ইনডেক্স ইজ ইকুৱেল টু cp ডিভাইড বাই cv কিন্তু লগতে এটোও জানিব লাগিব যে কি আইসোথাৰ্মেল কম্প্ৰেছিবিলিটি ডিভাইডেড বাই আইসেন্ট্ৰপিক কম্প্ৰেছিবিলিটি তো এডিয়াবেটিক ইনডেক্স ইজ ইকুৱেল টু cp ডিভাইড বাই cp which is equal to isothermal compressibility divided by isentropic compressibility আৰু speed of sound এটো তোমালোকে ফ্লুইড মেকানিক্সত পাবাই বাৰু ফ্লুইড মেকানিক্সত তোমালোকক এটো পঢ়োৱা হ'বই স্পীড অফ সাউন্ডটো তো জাস্ট এনে মনত ৰাখি দিবা c is equal to √v divided by speed of sound এক নম্বৰ নহয় দে জাস্ট স্পীড অফ সাউন্ড হয় স্পীড অফ সাউন্ড ফৰ পাৰফেক্ট গেছৰ কাৰণে হ'ব √gamma RT c is equal to gamma RT এটো পারফেক্ট গ্যাস এনি সাবস্টেন্সৰ কাৰণে যিকোনো দুটা হ'ব পাৰে √v divided by isothermal compressibility বা √v divided by এইটো ইকুৱেশ্যনৰ পৰা আহিছে নহলে সৰি v divided by isentropic compressibility আৰু যদি আইসেন্ট্ৰপিকৰ ভ্যালুটো যদি উলাব লাগে তেতিয়াহলে কি হৈ যাব আইসেন্ট্ৰপিকৰ ভ্যালুটো উলাব হলে যে তেনেহলে আইসোথাৰ্মেল কম্প্ৰেছিবিলিটি ডিভাইড বাই গামা হ'ব সেইকাৰণে হেতু ভ্যালুটো ইয়াতে প্লেস কৰি দিছে গামা v ডিভাইডেড বাই আইসোথাৰ্মেল কম্প্ৰেছিবিলিটি হৈছে বুজি পাইছা আৰু √gamma RT হয় এনি সাবস্টেন্স তো এটা সেমে হয় এটা আহিছে ইকুৱেশ্যনটোৰ পৰা আহিছে ক্লিয়াৰ জাস্ট মনত ৰাখিবা c is equal to মই জুম কৰি দিছো এটো জাস্ট মনত ৰাখিবা c is equal to √v divided by isentropic compressibility তো আইসেন্ট্ৰপিক কম্প্ৰেছিবিলিটি ভ্যালুটো প্লেস কৰি দিবা ইয়াৰ পৰা তেতিয়াহলে আমি এইটো ইকুৱেশ্যন পাই যাম আৰু c is equal to √gamma RT for perfect gas আৰু এই দুটা এনি সাবস্টেন্সৰ কাৰণে এইটো এনি সাবস্টেন্সৰ কাৰণে তো এতিয়া এইটো কোৱেশ্যন আহি গ'ল cp - cv এইটো আমিতো জানো cp - cv is equal to r হয় characteristic gas constant তো cp - cv আৰু এটা ভ্যালু আছে এইটো কি আছে tv beta square divided by kt মানে kt মানে তোমালোকে জানিব লাগিব ইয়াতে kt মানে এইখন নোটবুকত বেলেগ আছে ইয়াতে kt মানে হৈ গ'ল তোমালোকৰ আইসোথাৰ্মেল কম্প্ৰেছিবিলিটি তাতে আমি বিটা দি শো কৰিছিলো তো কিন্তু ইয়াতে আমাৰ kt মানে হৈ গ'ল আইসোথাৰ্মেল কম্প্ৰেছিবিলিটি দে একেই হয় দুটা সো এইটো মনত ৰাখা ফৰ্মুলাটো হ'ল কেনে ফৰ্মুলা নহয় এটা হিন্টস দিয়া আছে এইটো 10 to 15 টাইমছ গেটত সুধিছে এই ইকুৱেশ্যনটো 10 পৰা 15 বাৰ গেটত সুধিছে
আৰু বিটাটো কি হৈ গ'ল ভলিউমেট্ৰিক এক্সপানচিবিলিটি ইয়াতে কি আছিলে বিটাটো তোমালোকক কি বুলি দেখাইছিলোঁ ইয়াতে বিটাটো আলফা দেখায় ইয়াতে ভলিউমেট্ৰিক এক্সপানচিবিলিটিটো আলফা দি বুজাইছোঁ তো সেইটো ইমান মেটাৰ নকৰে তোমালোকে জাষ্ট মনত ৰাখিবা এইটো আৰু আইচোথাৰ্মেল কম্প্ৰেছিবিলিটিটো আমি বিটাই দি আছিলে কিন্তু তাত ইয়াৰ এইখন নোটবুকত কে দি ডিনোট কৰিছে আৰু বিটাটো আমি ভলিউমেট্ৰিক এক্সপানচিবিলিটিটো আমি কৈছোঁ হা কিন্তু এইটো এতিয়া ট্ৰিক্সটো যিহেতু এইটোৰ মতেই লাগু হৈ গৈছে তো এইটোৰ মতেই তোমালোকে মনত ৰাখিবা ট্ৰিক্সটো হ'ল টিভি বাবা চালে কাটি দিম মানে টিভি যদি মই চাই থাকোঁ তেতিয়াহ'লে কিবা বাবাই যদি টিভি চাই থাকে তেতিয়াহ'লে টিভিটো কাটি দিব বুলি কোনোবাই কৈছে মানে বেছিকৈ টিভি চাই থাকিলে কাটি দিম সেইটোৱে টিভি বাবা বিটা মানে আমি বি বুলি ধৰিছোঁ টিভি বাবা চালেটো জাষ্ট মানে এটা ৰিডানডেণ্ট বুলি ধৰা চাইলেণ্ট ৱৰ্ড বুলি ধৰা টিভি বাবা চালে কাটি দিম কাটি মানে টিটোৱে কাটি দিম বুলি কৈছে বুজি পাইছা তো বাবা স্কুৱেৰ কৰি দিবা টিভি বাবা স্কুৱেৰ চালে কাটি দিম বুজি পাইছা এতিয়া বিটা মানে ভলিউমেট্ৰিক এক্সপানচিবিলিটিটো পাইছাতো তো এইটো তোমালোকে জাষ্ট কি কৰিবা মনত ৰাখিবা বিটা মানে ভলিউমেট্ৰিক এক্সপানচিবিলিটি আৰু কেটি মানে হৈ গ'ল তোমালোকৰ আইচোথাৰ্মেল কম্প্ৰেছিবিলিটি অ'কে আৰু এইটো ইকুৱেশ্যন আমি অলৰেডি পাইছোঁৱে চিপি ডিভাইড বাই চিপি ইজ ইকুৱেল টু কি আইচোথাৰ্মেল কম্প্ৰেছিবিলিটি ডিভাইডেড বাই আইচেন্ট্ৰপিক কম্প্ৰেছিবিলিটি এইটো আইচোথাৰ্মেল কম্প্ৰেছিবিলিটি ডিভাইড বাই আইচেন্ট্ৰপিক কম্প্ৰেছিবিলিটি তো এইটো কেনেকৈ মনত ৰাখিবা এইটো ওপৰত হ'ব নে এইটো তলত হ'ব কেনেকৈ মনত ৰাখিবা এইটো আমি আগতে কোনটো পঢ়িছোঁ চিৰিয়েল ৱাইজ চাব গ'লে আমি আগতে পঢ়িছিলোঁ আইচোথাৰ্মেল কম্প্ৰেছিবিলিটি তাৰপিছত আমি পঢ়িছোঁ আইচেন্ট্ৰপিক কম্প্ৰেছিবিলিটি যিহেতু আইচোথাৰ্মেলটো আগত পঢ়িছোঁ তো সেইকাৰণে আইচোথাৰ্মেলটো আগত লিখিবা আৰু আইচেন্ট্ৰপিকটো তলত লিখিবা লগত ঠিক আছে এইটো মনত ৰাখিবা টিভি বাবা স্কুৱেৰ চালে কাটি দিম এতিয়া ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যনৰ মতে কি কৈছে এইটো ইকুৱেশ্যনৰ মতে আমাৰ কি কৈছে যেতিয়া ফেজ চেঞ্জ হ'ব যেতিয়া ডিউৰিং ফেজ চেঞ্জ যেতিয়া হ'ব এইখিনি জেগাত ফেজ চেঞ্জ হৈছেতো যেতিয়া ফেজ চেঞ্জ হ'ব তেতিয়া গিভছ ফাংচন যোনটো আছে গিভছ ফাংচনটো তোমালোকৰ কনষ্টেণ্ট হ'ব আৰু ফেজ চেঞ্জততো তোমালোকৰ টেম্পাৰেচাৰ আৰু প্ৰেছাৰ কনষ্টেণ্ট থাকে এইখিনি জেগাত টেম্পাৰেচাৰ আৰু প্ৰেছাৰ কনষ্টেণ্ট থাকিব হয় নাই এই লাইনটো কি হয় টেম্পাৰেচাৰ প্ৰেছাৰ কনষ্টেণ্ট তো এই পইণ্টটোতো টেম্পাৰেচাৰ প্ৰেছাৰ কনষ্টেণ্ট হ'ব লগতে যেতিয়া ফেজ চেঞ্জ হ'ব তেতিয়াহ'লে তোমালোকৰ গিভছ ফাংচনটো কনষ্টেণ্ট হ'ব এইখিনি জেগাত গিভছ ফাংচন কনষ্টেণ্ট হ'ব মানে যেতিয়া ফেজ চেঞ্জ হ'ব এইখিনি জেগাত গিভছ ফাংচন কনষ্টেণ্ট হ'ব এইখিনি জেগাত গিভছ ফাংচন কনষ্টেণ্ট হ'ব এইখিনি জেগাতো গিভছ ফাংচন কনষ্টেণ্ট হ'ব কিন্তু লগতে প্ৰেছাৰ টেম্পাৰেচাৰ কনষ্টেণ্ট হ'ব তো ফেজ চেঞ্জত তিনিটা বস্তু কনষ্টেণ্ট থাকে প্ৰেছাৰ টেম্পাৰেচাৰ গিভছ ফাংচন এতিয়া হেলমন্স ফাংচন আৰু গিভছ ফাংচন হয় কি চাই লোৱা তো হেলমন্স ফাংচনটো হৈ গ'ল হেলমন্স ফাংচন আমি এফ টি ডিনোট কৰোঁ তো হেলমন্স ফাংচন ইজ ইকুৱেল টু ইউ মাইনাছ টি এছ এইটো মনত ৰাখিবলৈ উপায় নাই আৰু এইটো কেনেকৈ মনত ৰাখিবা ইণ্টাৰনেল এনাৰ্জি মাইনাছ টি এছ দ্য চেঞ্জ ইন দিছ ফাংচন ৰিপ্ৰেজেণ্টছ maximum work that can be obtained from a closed system in a isothermal process. Isothermal process হত ক্লোজ চিষ্টেমৰ পৰা কিমান মেক্সিমাম আমি ৱৰ্ক ওলাব পাৰোঁ সেইটোৱে আমাৰ গিভছ ফাংচনে দিয়ে চেঞ্জ ইন দিছ ফাংচন মানে চেঞ্জ ইন গিভছ ফাংচন মানে ডি এফৰ কথা হৈছে চেঞ্জ ইন গিভছ ফাংচনে কি ৰিপ্ৰেজেণ্ট কৰে মেক্সিমাম ৱৰ্ক আমি কিমান অবটেইন কৰিব পাৰোঁ ফ্ৰম এ ক্লোজ চিষ্টেম অপেন চিষ্টেম নহয় ক্লোজ চিষ্টেম ইন এ আইচোথাৰ্মেল প্ৰচেছ তো এফ ইজ ইকুৱেল টু ইউ মাইনাছ টি এছ আৰু গিভছ ফাংচনে কি কৈছে গিভছ ফাংচনটো হ'ল জি ইজ ইকুৱেল টু এইচ মাইনাছ টি এছ আগৰটো কি আছিলে এফ ইজ ইকুৱেল টু ইউ মাইনাছ টি এছ এবাৰ জি ইজ ইকুৱেল টু এইচ মাইনাছ টি এছ ঠিক আছে যেনেকৈ তোমাৰ ই এফ জি এইচ এনেকৈ আহেতো এফটো হৈ গ'ল তোমাৰ যেনেকৈ আমাৰ এ বি চি ডিত কি আহে ই এফ জি এইচ এফটো হ'ব হেলমন্স ফাংচন জিটো হ'ব গিভছ ফাংচন হয়নে জিৰ লগত কি আহিছে জিৰ লগত এইচ আহিছে জি এইচ সেইকাৰণে জিৰ লগত এইচ আহিব তেনেকৈ মনত ৰাখিবা তো জিৰ লগত যদি এইচ আহিছে অট'মেটিকলি এফৰ লগত ইউ আহিব হয়নে
সো আমাৰ কনফিউজনটো কোনটোত এইচ আহিব কোনটোত ইউ আহিব সেইটোহে তো চোৱা এলফা আমাৰ কেপিটেল লেটাৰ এলফাবেটত এ বি চি ডি ই এফ যেনেকৈ এ বি চি ডি ই এফ জি এইচ তো জিৰ লগত এইচ আহিছে জিৰ পিছতে এইচ আহিছে সেইকাৰণে জিৰ পিছতে এইচ তেনেকৈ মাইনাছ টি এছ তো এইটো যদি এইচ হয় তেতিয়াহ'লে এইটো কি হ'ব ইউ হ'ব ইউ মাইনাছ টি এছ এইটো হ'ব এইচ মাইনাছ টি এছ হ'ব আৰু এইটো কি ৰিপ্ৰেজেণ্ট কৰিছে ইট ৰিপ্ৰেজেণ্টছ দ্য মেক্সিমাম ৱৰ্ক এভেইলেবল ফ্ৰম এ কণ্ট্ৰল ভলিউম when an isothermal process occurs এইটো আইচোথাৰ্মিক প্ৰচেছতে আমি কিমান মেক্সিমাম ৱৰ্ক এভেইলেবল আমি পাওঁ occurs in a control volume in a open system এবাৰ অপেন চিষ্টেমত হ'ব গিভছ ফাংচনে মানে তোমাক কি ৰিপ্ৰেজেণ্ট কৰে আমি কিমান মেক্সিমাম ৱৰ্ক আমি এভেইলেবল আছে কিমান মেক্সিমাম এভেইলেবল ৱৰ্ক আছে আইচোথাৰ্মেল প্ৰচেছত বা কিমান মেক্সিমাম ৱৰ্ক আমি পাম আইচোথাৰ্মেল প্ৰচেছত ইন এ অপেন চিষ্টেম ইয়াতে কি কৈছে এইটোৱে কি ৰিপ্ৰেজেণ্ট কৰিছে কিমান মেক্সিমাম ৱৰ্ক আমি পাম আইচোথাৰ্মেল প্ৰচেছত ইন এ ক্লোজ চিষ্টেম সেইটো কোনে কৈছে হেলমণ্ডছে কৈছে আৰু অপেন চিষ্টেমত কোনে কৈছে গিভছ ফাংচনে কৈছে চ' আমি পঢ়ি আছিলোঁ ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যন তাতে আমি কি গম পালোঁ ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যন যে ফেজ চেঞ্জত আমাৰ কি হৈছে প্ৰেছাৰ টেম্পাৰেচাৰ গিভছ ফাংচন কনষ্টেণ্ট থাকে কিন্তু ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যনটো হয় কি তো ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যন এইটো সুধিছিলে এইটো ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যন এইটো আহিছিলে গেট 2016ত ঠিক আছে তো ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যনটো কি হ'ব ডি পি ডিভাইড বাই ডি টি এট স্টেচুৰেশ্যন হয় নাই বা চেচুৰেটেড বা ডি পি ডিভাইড বাই ডি পি ডিভাইডেড বাই ডি টি ইজ ইকুৱেল টু 1 ডিভাইডেড বাই টি চেচুৰেটেড ইনটু এইচ এফ জি ডিভাইডেড বাই specific volume at a weight region specific volume at weight region so hints to remember dp divided by dt is equal to latent heat to ami hfc boli likho divided by t saturated into vfg to vg minus vf আমি লিখিব পাৰোঁ যদি ভিএফটো যদি বহুত সৰু থাকে ভিজিতকৈ মানে এইটো ভলিউম ইন গেছ উইল এক্সপাণ্ড চ' ইট উইল বি গ্ৰেটাৰ এণ্ড ইট মে বি স্মলাৰ তেতিয়াহ'লে লেটেণ্ট হিট ডিভাইডেড বাই টি চেচুৰেটেড ভিজি লিখিব পাৰোঁ ঠিক আছে আৰু এইচ এফ জিটো আমি এনেকৈ লিখিব পাৰোঁ এইচ এফ জিটো আমি এনেকৈ লিখিব পাৰি এছ জি মাইনাছ এছ এফ এইচ এফ জি ডিভাইডেড বাই টি এছ সেইটো আমি এইটো ষ্টাইলতো লিখিব পাৰোঁ এছ জি মাইনাছ এছ এফ আৰু এইটো নহ'লেও হ'ব এইটো মনত ৰাখিলেও চ' দিছ কুৱেশ্যন হেজ কাম ইন IES চ' dp divided by dt is equal latent heat divided by T saturated into VFG তো latent heat দিয়া আছে latent heat to ওলাব দিছে সেইটো দিয়া আছে হয় না the variation of saturated pressure with temperature variation of saturated pressure with temperature দিয়া আছে 0.1 bar তো এনেকৈ latent heat to ওলালে হ'ল চ' আমি যোনটো dp ডিভাইড বাই dt পাইছোঁ এইটো কনফিউজ হ'ব নালাগে এইটো ইয়াৰে শ্লোপ হয় প্ৰেছাৰ টেম্পাৰেচাৰ ডায়েগ্ৰামৰ যোনটো এইটো ডায়েগ্ৰাম তাৰে শ্লোপ হয় তাৰে শ্লোপটোৱে হৈ গ'ল dp ডিভাইড বাই dt প্ৰেছাৰ টেম্পাৰেচাৰ ডায়েগ্ৰামৰ যোনটো শ্লোপ আমি এইটো পাম সেই ডায়েগ্ৰামটো এতিয়ালৈকে পোৱা নাই নেক্সট চেপ্টাৰত পাম নেক্সট অহা চেপ্টাৰবোৰত পাম তো যোনটো প্ৰেছাৰ টেম্পাৰেচাৰ ডায়েগ্ৰাম আছে তাতে dp ডিভাইড বাই dtটোৱে শ্লোপ হয় তাৰে শ্লোপ হয় তো তাৰে এইকেইটা শ্লোপ তাৰে সেই শ্লোপৰে ভেলুটো হয় এইটো ক্লছিয়াছ কেপ্ৰিকন ইকুৱেশ্যন dp ডিভাইড বাই dt ইজ ইকুৱেল লেটেণ্ট হিট ডিভাইড বাই টি চেচুৰেটেড vg মাইনাছ vf নেক্সট আহি গ'ল জুলছ কেলভিন কোফিচিয়েণ্টটো হৈ গ'ল জুলছ কেলভিন কোফিচিয়েণ্টটো ইয়াৰে উল্টাটো এইটো শ্লোপৰ উল্টাটো মানে প্ৰেছাৰ টেম্পাৰেচাৰ গ্ৰাফ যোনটো আছে তাৰে উল্টাটো
এইটো হৈ গ'ল জুলছ কেলভিন কোফিচিয়েণ্ট জুলছ কেলভিন কোফিচিয়েণ্টটো মিউ জে বুলি হয় তো এই আগৰ শ্লোপটো উল্টাটো হয় ডেল টি ডিভাইড বাই ডেল পি এট কনষ্টেণ্ট এইচ হয়নে এইটো কি কৈছে দ্য নিউমেৰিকেল ভেলু অফ দ্য শ্লোপ অফ এন আইচেনথেল্পি এইটো মানে কনষ্টেণ্ট এনথেল্পি হয় অফ এন আইচেনথেল্পি অন এ টিপি ডায়েগ্ৰাম এইটো টিপি ডায়েগ্ৰাম at any point is called Joules Kelvin coefficient numerical যোনটো ভ্যালু আছে স্লোপত যিকোনো এটা পইণ্টত ইন টিপি ডায়েগ্ৰাম এট কনষ্টেণ্ট এনথেল্পি সেইটোৱে হয় সেইটো কি বুলি কয় জুলছ কেলভিন কোফিচিয়েণ্ট বুলি কয় তো ডিউৰিং হিটিং ৰিজনত আমি কি পাম জুলছ কেলভিন কোফিচিয়েণ্টটো নিগেটিভ পাম আৰু কুলিং ৰিজনত আমি জুলছ কেলভিন কোফিচিয়েণ্টৰ যোনটো শ্লোপৰ কথা হৈছে হিটিং ৰিজনত জুলছ কেলভিন কোফিচিয়েণ্টৰ যোনটো শ্লোপ হয় সেইটো নিগেটিভ হ'ব আৰু কুলিং ৰিজনত যোনটো জুলছ কেলভিন কোফিচিয়েণ্টৰ যোনটো শ্লোপ আছে সেইটো কি হ'ব পজিটিভ হ'ব এইটো কুলিং ৰিজন তো ইয়াৰ শ্লোপটো কেনেকৈ আহিব ইয়াৰ শ্লোপটো এনেকৈ নাহিব ইয়াৰ শ্লোপটো এনেকৈ নাহিলে থিটাটো লেছ দেন 90 তো এইটো কি হ'ব পজিটিভ হ'ব আৰু এইটো হিটিং ৰিজন তো ইয়াৰ শ্লোপটো এনেকৈ যাব হয় নাই ইয়াৰ শ্লোপটো এনেকৈ যাব এনেকৈ যোৱাৰ লগে লগে ইয়াতে যোনটো এংগল পাম আমি সেইটো কি পাম গ্ৰেটাৰ দেন 90 ডিগ্ৰী পাম গ্ৰেটাৰ দেন 90 মানে এইটো নিগেটিভ সেইকাৰণে হিটিং ৰিজনত আমি নিগেটিভ শ্লোপ পাইছোঁ আৰু কুলিং ৰিজনত আমি পজিটিভ শ্লোপ পাইছোঁ নেক্সট টু চোৱা দেয়াৰ ইজ ন' চেঞ্জ ইন টেম্পাৰেচাৰ when a ideal gas is made to undergo Joules Kelvin expansion মানে কি কৈছে Joules Kelvin মানে দেয়াৰ ইজ ন' চেঞ্জ ইন টেম্পাৰেচাৰ চেঞ্জ নহয় when an ideal gas is made to undergo Joules Kelvin expansion যেতিয়া আইডিয়েল গেছ এটা জুলছ কেলভিন এক্সপানশ্যন কৰিবলৈ দিয়া হয় তেতিয়া মানে একো টেম্পাৰেচাৰ চেঞ্জ নহয় মানে আইডিয়েল গেছৰ ক্ষেত্ৰত যেতিয়া আইডিয়েল গেছ এটা যেতিয়া জুলছ কেলভিন এক্সপানশ্যন কৰিব দিয়া হয় তেতিয়া একো টেম্পাৰেচাৰ চেঞ্জ আমি দেখা নাপাওঁ আইডিয়েল গেছৰ ক্ষেত্ৰত আৰু জুলছ থমছন কোফিচিয়েণ্ট ইজ 0 ফৰ আইডিয়েল গেছ জুলছ থমছন মানে কি বুজি পাইছে নাই জুলছ কেলভিনটোকে জুলছ থমছন বুলি কোৱা হৈছে কনফিউজ নহ'ব দেই জুলছ কেলভিনটোকে জুলছ থমছন বুলি কোৱা হৈছে আৰু জুলছ থমছন কোফিচিয়েণ্টটো কি হ'ব 0 হ'ব ফৰ আইডিয়েল গেছ এতিয়া এই কুৱেশ্যনটো চোৱা গেটটোত 1997 সোধা হৈছে ফৰ এন আইডিয়েল গেছ এক্সপানশ্যন টি ডি এছ ডিভাইড বাই টি পি এট কনষ্টেণ্ট পি মাইনাছ টি ডি এছ ডিভাইড বাই টি এট কনষ্টেণ্ট ভি সেইটো কি হয় তাৰ ভেলুটো আৰ হয় মই ৰাখিলে হ'ব